নমস্কার, মই ডক্টৰ অভিজিৎ ডেকা, সহকাৰী অধ্যাপক পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খানাপাৰা। এতিয়া যোৱা 2020 চনৰ পৰা এই লাম্পি স্কিন ডিজিজটো আমাৰ অসমত যথেষ্টখিনি প্ৰাদুৰ্ভাৱ হৈছে। ইয়াত আপোনাৰ এইটো এটা ভাইৰাছজনিত ৰোগ, যাৰ ফলত গৰুজনী মানে আপুনি ক'ব পাৰে এইটো আমাৰ বসন্তৰ নিচিনা, গৰুজনীৰ বসন্ত হয়। তাৰ ফলত আপোনাৰ ছালত যথেষ্টখিনি উখোৱা উখোৱা আপোনাৰ মানে বসন্তৰ নিচিনা টেমুনাবোৰ দেখিবলৈ পায়। তাৰ পাছত কি হয়, টেমুনাবোৰ ফাটি যায়, ফাটি পেলাই তাত ঘাঁহ হয়, আৰু সেইখিনি সময়ত তাৰ বাহিৰে বেলেগ আপুনি দেখা নাপায়। জ্বৰ হ'ব, গৰুজনী নোখোৱা হ'ব, গৰুজনীৰ উৎপাদনটো কমি যাব, আৰু পিছৰ সময়ত কি হ'ব, আপোনাৰ যদি গৰুজনী গৰ্ভধাৰণ কৰিছিলে গৰুজনীৰ এবৰ্চনো হ'ব পাৰে। সেইকাৰণে আপুনি এতিয়াৰ সময়ত যদি আপুনি গম পাইছে যে আপোনাৰ গাঁওখনত বা আপোনাৰ চুবুৰীটোত গৰুজনীৰ বা বেলেগ গৰুহৰ লাম্পি স্কিন ডিজিজ হৈছে, আপুনি নিজৰ গৰুজনীক যিমান পাৰে পৃথককৈ ৰাখক আৰু আপুনি সেই গৰুজনীৰ ওচৰলৈ নাযাব, বা সেই গৰুজনীৰ যিখিনি চোৱা চিতা কৰে তেনেকুৱা মানুহো আপোনাৰ গৰুজনীৰ ওচৰলৈ আহিব নিদিব। কাৰণ এই ৰোগটো এটা ভাইৰাছজনিত ৰোগ, যিটো আপোনাৰ হয়তো আপোনাৰ দ্বাৰা বা কিছুমান বাহকৰ দ্বাৰা, আৰু মেইনলি বাহকৰ দ্বাৰা বিয়পিত হয় মহ বা মাখিৰে। আৰু কিন্তু আপুনি যদি গৰুজনীৰ ওচৰত যায় তেতিয়া আপোনাৰ জৰিয়তেও ৰোগটো বেলেগ গৰুলৈ সুচৰিত হ'ব পাৰে। সেইকাৰণে আপুনিও নাযাব আৰু সেই গৰুজনীৰ পৰা বাহকেৰে আনিব পৰা দূৰত্বত আপোনাৰ গৰুজনী নাৰাখিব। তাৰোপৰি আপুনি যদি ইয়াৰ চিকিৎসাৰ কথা ভাবিছে, চিকিৎসা বুলিবলৈ ডাইৰেক্ট, যিহেতু এইটো এটা ভাইৰাছজনিত ৰোগ, ইয়াৰ ডাইৰেক্ট চিকিৎসা নাই। সেইকাৰণে আপুনি ইয়াৰ পৰা হ'ব পৰা, ইয়াৰ পিছত হ'ব পৰা বেক্টেৰিয়েল ৰোগসমূহৰ কাৰণে আপুনি চিকিৎসা কৰিব লাগিব। তাৰ কাৰণে এণ্টিবায়'টিক লাগিব, আৰু ধৰি লওক যিখিনি ভিটামিনছ মিনাৰেল সেইখিনি লাগে, সেইখিনি দিব লাগিব। কিন্তু তাৰ কাৰণে আপুনি সদায় পশু চিকিৎসকজনৰ লগত কথা পাতি লওক আৰু তেখেতক মাতক, তেখেতক চাব দিয়ক যিটো হাৰত লাগে সেই হিচাপত আপুনি দিব লাগে। আৰু এতিয়া লাহে লাহে আমাৰ বজাৰসমূহত লাম্পি স্কিনৰ চিতা উপলব্ধ হৈছে। এই চিতা আমাৰ ভাৰততে উৎপাদিত হৈছে আৰু বহুখিনি ঠাইত এইটো আহিছে। আপুনি নিজৰ পশু চিকিৎসকজনৰ লগত কথা পাতি আপোনাৰ চৌদিশে এই চিতাটো উপলব্ধ হৈছেনে নহয় চাই লওক, আৰু যদি উপলব্ধ হৈছে গৰুজনীৰ লাম্পি স্কিন হোৱাৰ আগতে চিতাকৰণটো সম্পূৰ্ণ কৰি লওক। তাৰ ফলত আপুনি আপোনাৰ গৰুজনীক এই লাম্পি স্কিন ডিজিজৰ পৰা বচাই ৰাখিব পাৰিব। হয়, আৰু এই আমাৰ গৰু বেপাৰীবিলাক ইটো গৰু গোহালিত সোমায় সিটো গৰু গোহালিত সোমায়, তাৰপিছত গৰু চায়, এই তেখেতসকল নিশ্চয় বাহক হ'ব। নিশ্চয়কৈ বাহক হ'ব, মই যিটো ক'লোঁ আপোনাক, আপুনিয়ে নিজে যাব নালাগে। সেইকাৰণে আপুনিতো বেলেগ গৰু মানে বেলেগ গৰুৰ ওচৰৰ পৰা অহা যিকোনো ব্যক্তিক, সি যিয়েই নহওক, দৰকাৰ হ'লে আপোনাৰ কোনোবা সম্পৰ্কীয়ই হওক, আপোনাৰ গৰুজনীৰ ওচৰত আহিবলৈ কেতিয়াও দিব নালাগে। আৰু আপুনি যিমান পাৰে এইটো জৈৱ সুৰক্ষা হয়, আপুনি সেইটো মানে বজাই চলক, পৰিষ্কাৰ পৰিচ্ছন্নতাটো ৰাখক, আপোনাৰ চাৰিওফালে মাখি মহ এইবিলাক যাতে নোলায়, সেইবোৰৰ কাৰণে আপুনি যিখিনি কীটনাশক লাগে বা চাফ চিকুণতা কৰিবৰ কাৰণে যিখিনি আপোনাৰ বস্তু লাগে সেইখিনি সদায় ব্যৱহাৰ কৰক, কৰি পেলাই মেইনলি সেই চাফ চিকুণতাটো বচাই ৰাখিব। আৰু এই গৰুৰ যিটো টীকাকৰণ, আমি এবাৰেই দিলেই হ'ল নে বছৰে বছৰে দি থাকিব লাগে? এতিয়াৰ সময়ত আপুনি এবাৰ দিলে এতিয়া দুবছৰ তিনিবছৰলৈ এইটো হৈ যাব, তাৰে পিছত আপুনি হয়তো আকৌ ব্যৱহাৰ কৰিব লাগিব। আৰু এইটো মানুহলৈ আহিব পাৰে নেকি? নাই নাই নাই, এই ৰোগটো আপোনাৰ মানুহৰ তাত অহা বসন্ত ৰোগ নহয়, এইটো কেৱল গৰুৰ তাত পোৱা গৈছে এতিয়ালৈকে, আৰু গৰুতে সীমিত হৈ আছে। আৰু গৰু পা বা ছাগলীলে বা ঘূৰালে বা মহলে নাযায়, কেৱল গৰুতে হয়, গৰুতেই ৰয়, নহয় নে? শেষত আমাৰ কৃষক বন্ধুসকলক কি আশ্বাস দিব আপুনি? যিহেতু এই গৰুটো চিতাটো প্ৰস্তুত হৈছে ভাৰতত, মই ভাবোঁ আমাৰ চৰকাৰে ইয়াৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিব, আৰু বাকী যেনেকৈ চবকা ৰোগ, গলফুলা ৰোগ, জহৰবাদ ৰোগ এইবিলাকৰ কাৰণে চিতাবোৰ উপলব্ধ হৈছে, চৰকাৰেও দিয়াবলৈ চেষ্টা কৰিছে। অনাগত সময়ত নিশ্চয়কৈ এই চিতাটো উপলব্ধ হ'ব চৰকাৰৰ হতুৱাই, আৰু আপোনালোকে আপোনাৰসমূহৰ যিবিলাক বজাৰ আছে তাতো এইটো পাব, তেতিয়া চিতাকৰণটো কৰাই ৰাখিলে এইটো বজাই ৰাখিব পাৰিব। আৰু তাতকৈ ডাঙৰ বস্তুটো মই আপোনাক সদায় কৈছোঁ, যিকোনো ৰোগেই নহওক সেইটোৰ পৰা বচাই ৰাখিবলৈ জৈৱ সুৰক্ষা, যিটো আমি বায়ো ছিকিউৰিটি বুলি কওঁ, সেইটো সদায় মানি চলিব। সেইটো মানি চলিলে আপুনি মানে 80% ৰোগৰ পৰাই আপোনাৰ পশুটোক বচাই ৰাখিব পাৰিব। আৰু আমাৰ গাঁৱত কি কৰে, বহুতে গৰু এৰি দিয়ে, ইটো গৰু সিটো গৰু লগ পায়, আবদ্ধ পদ্ধতিত যদি গৰু ৰাখিব পাৰে। হয়, আবদ্ধ পদ্ধতিত যদিহে আপুনি সম্পূৰ্ণ ব্যৱসায়িক ভিত্তিত গৰুটো ৰাখিছে তেতিয়া সেইটো সম্ভৱপৰ, কিন্তু আমাৰ থলুৱা প্ৰজাতিৰ গৰুসমূহে ইমানখিনি মানে উৎপাদন নিদিয়ে যে আমি গৰুজনীক আবদ্ধ কৰি ৰাখি পেলাই খৰচ কৰি পেলাই মানে ৰাখিব পাৰিম, তেতিয়া আমি সিমানখিনি গাখীৰ নাপাওঁ। তো সেইকাৰণে বহু সময়ত এইটো সম্ভৱপৰ হৈ নুঠে,
কিন্তু আপুনি যেতিয়া চেষ্টা কৰিব যদি কেনেবাকৈ এই ৰোগটো প্ৰাদুৰ্ভাৱ হৈছে আপোনাৰ অঞ্চলত তেতিয়া আপুনি সেই সীমিত সময়লৈকে যাতে গৰুজনীক আবদ্ধ কৰি ৰাখিব পাৰে এইটো কোন মাহত এইটো বেছিকৈ হয় এপ্ৰিল মাহত হয় নেকি অঁ আপোনাৰ যেতিয়া আপোনাৰ ঠাণ্ডাৰ সময় বাঢ়ে আপোনাৰ ঠাণ্ডা শেষ হ'বৰ হয় যেতিয়া এই আপোনাৰ গৰম প্ৰাদুৰ্ভাৱটো বাঢ়ি যায় যেনেকৈ আমাৰ বিহুৰ আহাৰে এই প্ৰাদুৰ্ভাৱটো আহে মাৰ্চ এপ্ৰিল এইখিনি সময়ত তেতিয়া এই ৰোগটোৰ প্ৰাদুৰ্ভাৱটো বাঢ়ি যায় হয় ধন্যবাদ আপোনাক আপুনি আমাৰ খবৰ নগাঁৱৰ জৰিয়তে আমাৰ দৰ্শকসকলে কৃষক বন্ধুসকলে গৰুৰ যি লাম্পি ডিজিজ এই সম্পৰ্কে সজাগতাৰ বিষয়ে আপুনি অৱগত কৰিলে আপোনালৈ আমাৰ খবৰ নগাঁৱৰ পৰা বহুত বহুত ধন্যবাদ ধন্যবাদ